মই এতিয়া আছোঁ বৰ্তমান চাৰ হুইলছ, ইয়াৰ দেখিছে টায়াৰৰ নামবোৰ লিখা আছে, ব্ৰিজষ্টোন, নেপল' জেকে, এইবিলাক মেক্সিছ। আৰু ইয়াতে মই আজি মোৰ গাড়ীখনৰ টায়াৰ চেঞ্জ কৰিম, টায়াৰ এলয় গোটেইখিনি, মানে অলপমান টায়াৰবিলাক ওলাই ওলাই দিম, মানে এলয় লগাই দিম। আৰু এলয়টো মানে কনকেপ এলয় বুলি কয়, 13 ইঞ্চে লগাম, 13 ইঞ্চে অলৰেডি লাগি আছিলে। মানে কি কি লগাওঁ কি গোটেইখিনি আপোনালোক গোটেইখিনি দেখাওক। ভিতৰত গৈ ফেলে মানে বহুত গাড়ী আছে ইয়াতে, গাড়ীবিলাক কামবিলাক গাড়ীৰ কামবিলাক হৈ লওক, হৈ গ'লে ভালকৈ দেখাই আছোঁ। আৰু ইফালে আমাৰ আহিছে লুকু আহিছে আৰু নিৰাজ আছে, এবাৰ হেল্ল' কৈ দিয়া। হেল্ল' বহুত দিনৰ মূৰত এইবিলাক আহিছে আমাৰ বদমাছবিলাক, পাপিবিলাক। কি কেনেকুৱা লাগিব এলয়টো, মানে এলয়টো মানে অলৰেডি চাইছোঁহে কেনেকুৱা হয়, মানে কৈছোঁ আৰু আপোনালোকে পচন্দ কৰিবই। আৰু চবৰে নাই গাড়ীখন লগাই দিলে এতিয়া, এতিয়া টায়াৰটো চেঞ্জ ইয়াতে হ'ব, আৰু কিবাকিবি এই কেলিপাৰ চেলিপাৰ ডিছপ্লে এইবিলাক কালাৰ হ'ব। অসমখন উঠা কৈছিলে সেইটোও কৰাই ল'ম নেকি, এইকেইটা নালাগে সুধি ল'ব লাগিব। এতিয়া মানে এই ব্ৰেক পেড যোনটো কেলিপাৰ থাকে সেইটো কালাৰ কৰি আছে, আৰু এইকেইটা গোটেই এইখিনি মানে এইবিলাক মানে কালাৰ কৰিলে মানে ভাল দেখাত ভাল লগা হ'ব। এতিয়া লেতেৰা হৈ আছেতো ৰেড কালাৰ কৰি দিব। এয়া লৈ আহিছে এলয় টায়াৰ। দাদা এইটো হেৰি পিছফালেটো কৰি দিব দিছে কালাৰ, মই সুধিলোঁ এইটো কৰি দিব দিছে, অঁ কৰি দিব দিছে। এই এলয় টায়াৰ, টায়াৰটো ব্ৰিজষ্টোনৰ টায়াৰ লগাই দিছোঁ। ব্ৰিজষ্টোন টায়াৰ জানেই চবেই নাম্বাৰ ওৱান টায়াৰ হয়, বেলেগ বহুত টায়াৰ আছে, মই বেয়া বুলি নকওঁ, কিন্তু ব্ৰিজষ্টোনটো মানে বিশ্বাসী টায়াৰ হয়। এইটো হৈছে এলয়টো, এইটো মানে কোম্পানী জিমেক্স, জিমেক্স মেড ইন মালয়েছিয়া। এতিয়া এলয়টো কেনেকৈ নাজানো, নিঅ' বা প্লাটি চবেই জানে ইণ্ডিয়ান কোম্পানী হয়, এইটো মানে ভাল বুলি কৈছে। আৰু দামটো সেনেকুৱাই আৰু, নিঅ' প্লাটিৰ যেনেকুৱা দাম সেনেকুৱাই হয়। আৰু কনকেপ এলয় হয়, মানে অলপমান বাহিৰত ওলাই থাকিব গাড়ীখনৰ পৰা চকা কাটা, মানে অলপমান এই যেনেকুৱা মানে নিগেটিভ টায়াৰবিলাক যেনেকৈ থাকে অলপমান ওলাই থাকে, বহুত বেছি নোলায়, অলপমানে ওলাব। এতিয়া এনেকৈ কালাৰ কৰি আছে, মানে কি হয় এতিয়া এলয়টো লগাই দিলে লুকছটো আহিব ভালকৈ, গোটেইখিনি হ'লে ভালকৈ দেখাই আছোঁ। মই মানে বিল্ডিঙৰ কামত আছিলোঁ, চাওক এলয় লগাই দিলে এয়া পূৰা গাড়ীখনৰ পৰা চাওক কিমানখিনি ফেণ্ডাৰৰ পৰা কিমানখিনি মানে বাহিৰত ওলাই আছে, চাওক এইটো ফেণ্ডাৰ লেভেল, এইটো লেভেলটো চাওক কিমানখিনি ওলাই আছে, মানে এতিয়া মানে গাড়ীখন পৰা বাল্কি বাল্কি লাগিছে, লুকছটো বঢ়িয়া হৈছে। আৰু ইফালে যেতিয়া লগাব এয়া ফিটিং কৰি দিব এতিয়া, এই নটটো মানে কি হিচাপে খুলিব নোৱাৰে ন পটককে, চাবি হয় ন, এইটো মই লগত ৰাখিব লাগিব, বাকী এতিয়া মই টায়াৰ এটা যাব, টিকেট যাব নে আগৰ টায়াৰ এটা, অঁ দুটা তিনিটা গুচি যাব, এটা তিনিটা আছে যাব পাৰিব, আৰু এইকেইটা লৈ যাম নটকেইটা। চাওক ডিফাৰেঞ্চটো চাওক, এইটো হৈছে মোৰ ষ্টক কোম্পানীৰ পৰা টায়াৰ, হা 155, 65, R13, আৰু এতিয়া এইটো চাওক 165, আগতে আছিলে 155, এতিয়া বহুত ডাঙৰ লগোৱা নাই, মানে মাত্ৰ 10, মানে 10 হ'লে কিমান ইমান হ'ব আৰু, কিন্তু মানে বাহিৰত ওলাই আছে এতিয়া। হা হা এই নকৰবা, গাড়ীখনত মানে এলয় টায়াৰ গোটেইখিনি লগোৱা হৈ গ'ল, লগাই পেলাই আহিলোঁ।
ৰাতি আৰু কিনো ভিডিঅ' কৰিম যিখিনি বাৰু দেখাইছোঁ মানে কি হয় আজিকালি মানে মই ৰাতিপুৱা দিনত যাবলৈ আৰু সময় নাপাওঁ কাম থাকে কাৰণে ৰাতিয়ে আহি পেলাই চব কাম কৰিব লগা হয় আৰু গাড়ীখনৰ এই কামবিলাক কৰা কাৰণ কাৰণ এটা আছে মানে মেইন কাৰণটো হ'ল আমি অতি সোনকালে মানে একমাহমান আছে আৰু এটা লং জাৰ্ণি কৰি আছোঁ অলৰেডি ইয়াতে গৈছোঁৱে মই আগতে কিন্তু এইবাৰ মই গাড়ী লৈ যাম বহুত এটা আশা আছে আৰু আমি 4-5 মান ল'ৰা যাম সেইকাৰণে গাড়ীখন লাহে লাহে বনাই আছোঁ সেইটো বুলি নহয় এনেও মোৰ গাড়ীৰ প্ৰতি চখ এটা আছে এনেও চকা টকা অলপমান আগৰ পৰা ভাবিছিলোঁ যে অলপ ডাঙৰ চকা লগাম এলয় লগাম আৰু বহুতখিনি কাম আছে ভাল ভাল লাইট লগাব আছে মিউজিক ছিষ্টেম লগাব আছে আৰু বহুতখিনি কাম কৰিলোঁ গাড়ীখন কেনেকুৱা আছিল আগতে যোনে যোনে মোৰ ভিডিঅ' চাই গম পায় আগতে কেনেকুৱা আছিল গাড়ীখন অৱস্থাই নাছিল এতিয়া সেইখন গাড়ী বনাই একদম নতুন টাইপ বনাই দিছোঁ মই হ'ব পাৰে মানে ছেকেণ্ড হেণ্ড গাড়ী এতিয়া মানে পুৰা ব্ৰেণ্ড নিউ টাইপ বনাই দিছোঁ আৰু বহুত কিবি ভাবি থৈ দিছোঁ এইবিলাক কৰিম অতি সোনকালকৈ ভিডিঅ' দেখা পাব বাকী যি কি নহওক টায়াৰটো লগাইছোঁ মই ব্ৰিষ্টনৰ টায়াৰ কথা জানে আপোনালোকে ব্ৰিষ্টনটো মানে ওৱান অফ দ্য বেষ্ট কোম্পানী হয় সেইকাৰণে দামটো এনেকুৱাই হয় পাৰ টায়াৰ মানে মোটামুটি 5,000 টকা পৰি যায় আৰু এলয়টো হৈছে জিমেক্সৰ হয় জিমেক্সৰ মানে কি মোৰ ইমান এটা আইডিয়া নাই এতিয়া মানে কি হয় নিঅ' হওক প্লাটি হওক এইবিলাক ইণ্ডিয়ান ব্ৰেণ্ড জানে চবেই আৰু ভালো হয় নিঅ'টো ভাল কোম্পানী হয় কিন্তু মানে নিঅ'ৰ যিবিলাক এলয় তাতে আছিল মোৰ মানে ইমান পচন্দ নহ'লে এইটো হৈছে জিমেক্স কোম্পানী যোনটো মই লগাইছোঁ জিমেক্সৰ মানে এলয়টোও বেয়া নহয় বুলি কৈছে আৰু এতিয়া গম পাম মোৰ মতেতো বেয়া নহয় দাম চাইটো ভালেই হ'ব লাগে দামটো বহুতেই হয় গতিকে আৰু এলয়টো প্ৰথম কথা হ'ল এইটো মালয়েছিয়া মেড ইন মালয়েছিয়া লিখাই আছে আৰু ৱাৰেণ্টি দিছে 1 ইয়াৰ ৱাৰেণ্টি দিছে আৰু টায়াৰত আছে 5 বছৰ আনকণ্ডিশ্যনেল ৱাৰেণ্টি মানে সেই টায়াৰটো যদি কাটি যায় বা ফাটি যায় সেনেকুৱা বা ক্ৰেক চেক যদি হয় তেতিয়াহ'লে মানে ৰিপ্লেচ কৰি দিব আৰু বাকীটো ক্ষয় গ'লেতো আৰু যদি বহুত চলা ক্ষয় যায় তেতিয়াও ৱাৰেণ্টি নাথাকে কিন্তু ব্লাষ্ট টাষ্ট হৈ গ'লে বা ফাটি গ'লে ক্ৰেক হ'লে টায়াৰত মানে 5 বছৰৰ ভিতৰত আনকণ্ডিশ্যনেল ৱাৰেণ্টি থাকে হা টায়াৰৰ কথাটো কৈ দিলোঁ আৰু ব্ৰিষ্টনটো খুব ভাল জানে আপোনালোকে মানে কি হয় ব্ৰিষ্টন মিচিলিন এইবিলাক মানে নাম্বাৰ 1 কেটেগৰীত পৰে ফাৰ্ষ্ট কেটেগৰীত পৰে ছেকেণ্ড আহিলে MRF এপ'লো থাৰ্ড কেটেগৰীত একদম তলৰ হেৰি আৰু JK টায়াৰ CET সিহঁতে আপোনাৰ এইটো কি কয় গুডিয়াৰ সেইবিলাক অলপ থাৰ্ডত পৰে আৰু মানে একদম তলৰবিলাক পৰে আৰু ইমান এটা ভাল গ্ৰিপ নহয় বা ধৰক ষ্টেবিলিটি নাই এইবিলাক হেৰিত আৰু যিমান পাৰে টায়াৰ আছে অলপ ভাল কোম্পানীৰ লগাব লাগে পইচা খৰচ কৰি পেলাই সেইকাৰণে মই ভাল টায়াৰ লগাইছোঁ আৰু টায়াৰ এলয় চব মিলি পেলাই মোৰ আৰু মানে সেই নাট থাকে কেইটামান সেই যিকেইটা নাট মানে লগাইছোঁ নৰ্মেল নাট নহয় এলয় যোনটো মানে নাট লগাই দিছোঁ সেই নাটকেইটা মানে কি হয় আপোনাৰ চুৰে মানে ডাইৰেক্ট খুলিব নোৱাৰে এটা টুপ থাকে ক্লিপ সেই টুপটো লগাই কেনেহে খুলিব পাৰিব সেইটো মোক এক্সট্ৰাকৈ দি দিছে সেই নাককেইটা লগাই দিছে কেলিপাৰ পেইণ্ট কৰিছে প্লাছ এটা চেন্সৰ লগাইছোঁ গোটেইকেইটা টায়াৰতে 4টা টায়াৰতে মানে চেন্সৰ আছে সেই চেন্সৰটো থাকিলে মানে কিমান হাৱা আছে মানে কিমান এয়াৰ প্ৰেছাৰ আছে গাড়ীখনৰ চকাকেইটাত সেইখিনি মানে গম পাই থাকে তো সেই চব বস্তুখিনি মিলি পেলাই মোৰ ধৰিব পাৰে আৰু 45,000 হৈ গৈছে গোটেইখিনি বস্তু টায়াৰ এলয় তাহাঁতে চেন্সৰ মানে এয়াৰ প্ৰেছাৰ চেন্সৰ নাট তাহাঁতে আপোনাৰ হুইল এলাইনমেণ্ট গোটেইখিনি মিলি ফেলে আৰু হা এইখিনি বস্তু হয় সেইখিনি বস্তু আৰু কালাৰ চালাৰবিলাক কৰি দিছে সেইখিনি এই ডিছ ব্ৰেক কেলিপাৰ এইবিলাক কিবাকিবি কালাৰ চালাৰ চব কৰি পেলাই 45 মিনিট হৈ যায় আৰু ধৰি ল'ব পাৰে আৰু দোকানখনত আপোনালোকে যাব পাৰে নোৱাৰে বুলি নকওঁ কিন্তু সেই দোকানখনত মই মানে কি আৰু বেয়া বুলিতো নকওঁ এতিয়ালৈকে মই মানে 100% ক'ব নোৱাৰোঁ যে মানে সেই আৰু কাৰণ চাব মই যোনটো বস্তু ইউজ কৰিহে মই ক'ব পাৰিম ন ভাল বুলি এতিয়া এলয়টো বা কেনেকুৱা হয় মই ইউজ কৰিব লাগিব ইউজ কৰিহে ক'ব পাৰিম যে এলয়টো সঁচাকৈ বহুত ভাল ভাল বুলিতো আশা কৰিছোঁ মনৰ বিশ্বাস আছে ভাল হ'ব লাগে কাৰণ দাম যেনেকুৱা লৈছে এনেকুৱা কামো হ'ব আৰু দোকানখনে গেৰাণ্টি লৈছে ভাল কোম্পানী হয় বিশ্বাসী কোম্পানী এনেকুৱা একো নহয় কিন্তু যিমানে যি নহওক এলয় লগালে অলপমান গাড়ীৰ এটা ভয় থাকে ক্ৰেক হ'বলৈ ভয় থাকে যিমান ইণ্ডিয়ান ব্ৰেণ্ড হওক বা যিমান বাহিৰৰ দামী কোম্পানী এলয় হওক এলয় ক্ৰেক হয়েই ইউটিউবত চাব লাগিলে আপোনালোকে সেইকাৰণে অলপমান মানে গাড়ী অলপমান মৰমত চলাব লাগে আৰু ৰিমছৰ নিচিনা নহয় এলয় লুকছ আছে মানি লৈছোঁ কিন্তু এলয়টোত মানে কেতিয়াবা অলপ যদি খুব বেয়া জেগাত বেয়াকৈ পৰি যায় অলপ ক্ৰেক হোৱা চান্স থাকে হা এনেকুৱা ইমানো পটককৈ ক্ৰেক নহয় কিন্তু হ'লেও আৰু চান্স থাকে বুলি কয় আৰু বাকী যি কি নহওক ভাল বুলি ভাবি লৈছোঁ আৰু আশা কৰোঁ যাতে ভালেই হয় কিন্তু মই ডাইৰেক্ট এতিয়া নকওঁ যে এইটো কোম্পানী এলয় ভালেই হয় আপোনালোকে লগাব পাৰে আৰু মই নিজে এই বস্তুটো ইউজ কৰিব লাগিব কিন্তু টায়াৰটো মই গেৰাণ্টি দিছোঁ ব্ৰিষ্টনৰ টায়াৰৰ নিচিনা টায়াৰ নাই ব্ৰিষ্টন মিচিলিন নাম্বাৰ 1 টায়াৰ বাকী যি কি নহওক গাড়ীখন অতি সোনকালকৈ আমি মানে এটা লং জাৰ্ণি কৰিম সেইকাৰণে গাড়ীখন অলপ লাহে লাহে বনাই আছোঁ নেক্সট আৰু এনেকুৱা মডিফাই ভিডিঅ' আহি থাকিব গাড়ীখনৰ ওপৰত তো আজিলৈ এইখিনি আছিলে বাই বাই